এজেবি কোচিং লৈ আপোনালোকক পুনৰ সম্ভাষণ জনাইছো। আজি মই লৈ আহিছো মোৰ যিটো আমাৰ স্পেশাল বেসিক জিকে অল ইণ্ডিয়া লিমিটেডত যোনখিনি ভেকেন্সি ওলাইছিলে সেইখিনিৰ কাৰণে মোৰ ভিডিঅ' নাম্বাৰ 11টো লৈ আহিছো। ইয়াত আমি অইল ডেমষ্টিক অইলৰ কিছুমান ঘৰুৱা যোনখিনি কলেবৰেশ্যন থাকে, অইলৰ ঘৰুৱা যোনখিনি সহযোগিতা থাকে, তেনেকুৱা ধৰণৰ সহযোগিতাৰ কথা আমি পঢ়ি যাম। কাৰণ এইখিনি কথা যদি আমি জানো, বেছিক কথাখিনি জানো, আমি তেতিয়া অইলৰ লগত ৰিলেটেড আমাৰ যোনখিনি কুৱেশ্যন হয় কুৱেশ্যনখিনি এনচাৰখিনি কৰাত আমাৰ সুবিধা হ'ব। চাইড অইলে স্বাক্ষৰিত কৰে, কি স্বাক্ষৰিত কৰে, প্ৰডাকশ্যন শ্বেয়াৰিং কণ্ট্ৰেক্ট, কিছুমান উৎপাদনৰ ক্ষেত্ৰত, কিছুমান উৎপাদনৰ ক্ষেত্ৰত অংশীদাৰিত্ব, কিছুমান চুক্তি যোনখিনি PSC বুলি কোৱা হয় তেনেকুৱা ধৰণৰ চুক্তিবিলাক তেওঁলোকে স্বাক্ষৰিত কৰে। এণ্ড ৰেভিনিউ শ্বেয়াৰিং কণ্ট্ৰেক্ট আৰু কিছুমান ৰাজহৰ লগত অংশীদাৰিত্বৰ লগত ৰাজহ অংশীদাৰিত্বৰ কিছুমান চুক্তি স্বাক্ষৰিত কৰে যিখিনি RSC বুলি কোৱা হয়। এই কথাখিনি বহুতেই ইম্পৰ্টেণ্ট, বিশেষকৈ আপোনালোকে যদি ডিপাৰ্টমেণ্টেল এক্সামিনেশ্যনো দিয়ে, অইলৰ মাজত থকা যোনখিনি ডিপাৰ্টমেণ্টেল এক্সামিনেশ্যন হয় তেনেকুৱা এক্সামিনেশ্যনতো এনেকুৱা ধৰণৰ কুৱেশ্যন অহা দেখিবলৈ পোৱা যায়।